মৰাণত পুনৰ এগৰাকী কোভিডত আক্ৰান্ত। মৰাণত কৰোণাৰ পুনৰ সন্ত্ৰাস। আজি মৰাণত এগৰাকী মহিলাৰ দেহত কৰোণা ধৰা পৰাত এতিয়া মৰাণত আতংকৰ সৃষ্টি হৈছে। ডিব্ৰুগড় জিলা মৰাণ 2 নং মিৰিহোলাৰ নিবাসী গোপী গগৈৰ পত্নী জুন্তি গগৈৰ দেহত আজি কৰোণা পজিটিভ ধৰা পৰিছে। মৰাণ ৰাজ্যিক চিকিৎসালয়ে জুন্তি গগৈক কোভিড কেয়াৰ চেণ্টাৰত প্ৰেৰণ কৰিছে।